কলিয়াবৰত বনৰজাৰ গতিবিধি চাবলৈ সংস্থাপন কৰা সেন্সৰ কেমেৰাই চুৰি কৰি লৈ গ'ল চোৰে, যাৰ বাবে পুনৰ বিপাঙত পৰিছে বন বিভাগ। বাৰে বাৰে পিঞ্জৰা পাতিছে, পিঞ্জৰাৰ স্থান সলাইছে, কিন্তু তথাপিও বনৰজাক আবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগ। তাৰ মাজতে সেন্সৰ কেমেৰাও চুৰি কৰি লৈ গ'ল চোৰে। এই সন্দৰ্ভত আমি সবিশেষ খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দিবাকৰ দাসৰ সৈতে। দিবাকৰ, এই মুহূৰ্তত যি খবৰ আহিছে সেন্সৰ কেমেৰাও লৈ গ'ল চোৰে, এফালে বাঘৰ আতংক, তাৰ মাজতে বন বিভাগৰ কিছু পদক্ষেপ, কিন্তু এতিয়াও বন বিভাগ সফল হ'ব পৰা নাই। কোন এই চুৰি কাৰ্যত জড়িত থাকিব পাৰে, কিবা তথ্য লাভ কৰা হৈছে শেহতীয়াভাৱে? দিবাকৰ, আমি যোগাযোগ স্থাপন কৰিম আমাৰ সাংবাদিক দিবাকৰ দাসৰ সৈতে। আমি দেখুৱাইছোঁ সেই সেন্সৰ কেমেৰা, আৰু বাঘৰ গতিবিধি নিৰীক্ষণ কৰাৰ বাবে এই সেন্সৰ কেমেৰা স্থাপন কৰা হৈছিল। ড্ৰোন কেমেৰাৰ সহায় লোৱা হৈছে, সেন্সৰ কেমেৰা স্থাপন কৰা হৈছে, ঘনে ঘনে স্থান সলাইছে বাঘে, ঘনে ঘনে চুং সলাইছে বাঘে, তথাপিও বাঘক কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই। প্ৰতিনিশাই গোহালিত প্ৰৱেশ কৰি পশুধন নিধন কৰিছে, তথাপিও বন বিভাগ সফল হ'ব পৰা নাই। পিঞ্জৰা পাতিছে, পিঞ্জৰা কাষেৰে পাৰ হৈ গৈছে বাঘে, নিৰুপায় হৈ পৰিছে বৰ্তমান বন বিভাগ, লগতে নিৰাপত্তাহীনতাত ভুগিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজ। সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দিবাকৰ দাসৰ সৈতে। দিবাকৰ, এইবাৰ সেন্সৰ কেমেৰাও চুৰি কৰি লৈ গ'ল, শেহতীয়া আৰু কি কি খবৰ আছে? নিশ্চয়কৈ জয়ন্ত, বন বিভাগে বাঘ পিঞ্জিৰাবদ্ধ কৰিবলৈ বিভিন্ন পন্থা অৱলম্বন কৰিছে। কামাখ্যা গাঁও চিত্ৰনলা বাগিচাত পিঞ্জিৰা স্থাপন কৰিছে, প্ৰায় 16 দিন হৈ গ'ল, কিন্তু বাঘ এই অঞ্চললৈ বিচৰণ কৰিছে, কালিও বিচৰণ কৰিছে, কিন্তু পিঞ্জিৰাত প্ৰৱেশ কৰা নাই বাঘ। আৰু তাৰ বিপৰীতে বন বিভাগে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে চাহ বাগিচা, কলিয়াবৰ চাহ বাগিচাৰ বিভিন্ন স্থানত প্ৰায় 8টাকৈ সেন্সৰ কেমেৰা স্থাপন কৰিছে, কিন্তু শেহতীয়াকৈ এই কলিয়াবৰ চাহ বাগিচাৰ 14 নম্বৰ বাগানৰ পৰা এটা সেন্সৰ কেমেৰা চুৰি হৈছে, আৰু বন বিভাগে ইয়াৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে শিলঘাট আৰক্ষী চকীত। আৰু ৰাইজ আৰু যিয়ে এই কেমেৰা চুৰ কৰিছে তেওঁক আহ্বানো জনাইছে বন বিভাগে সংবাদ মাধ্যমৰ জৰিয়তে, কোনোবাই যদি চুৰ কৰিছে সেই কেমেৰা আহি পেলাই বন বিভাগৰ কাৰ্যালয়ত জমা দি যাওক, তেওঁক বন বিভাগৰ ফালে কোনো ব্যৱস্থা গ্ৰহণ কৰা নহ'ব, কিন্তু সেই কেমেৰাটো জমা দিবলৈ বন বিভাগৰ কাৰ্যালয়ত আহ্বান জনাইছে। আৰু দেখা গৈছে এই অঞ্চলটোত এতিয়া বাঘ দিনে ৰাতিয়ে বিচৰণ কৰিছে, এই কেতিয়াবা বিদ্যালয়ৰ কাষতে, কালি বিদ্যালয়ৰ কাষতে গৰু চিকাৰ কৰিবলৈ আহিছিল, তাৰপিছত আহি কামাখ্যা গাঁৱৰ এই সেন্সৰ কেমেৰা স্থাপন কৰা, যি চিত্ৰনলা বাগিচা, বাগিচাৰ মাজেৰে বাঘ গৈছে, কিন্তু বাঘ পিঞ্জিৰাত প্ৰৱেশ কৰা নাই। আৰু এনেদৰে দেখা গৈছে অঞ্চলটোত এতিয়ালৈকে প্ৰায় 70ৰো অধিক পশুধন নিধন কৰিছে, এক আতংকময় পৰিৱেশ সৃষ্টি হৈছে, বাঘ এজেগাতে থকা নাই, ঘনে ঘনে চুং সলাইছে, কেতিয়াবা কলিয়াবৰ চাহ বাগিচাত, নাম কামাখ্যা, সোণাৰীগাঁও, তাৰপিছত হাতীমোৰা অঞ্চলতো বাঘে সন্ত্ৰাস চলাইছে, আৰু ৰাইজে 3টা বাঘ দেখিছে, কিন্তু তাতকৈ অধিক বাঘ আছে বুলি ৰাইজে ধাৰণা কৰিছে। দিবাকৰ, পহৰাৰ ব্যৱস্থা কৰিছিল বন বিভাগে, পহৰাৰ ব্যৱস্থা কৰাৰ পিছতো সেন্সৰ কেমেৰাই চুৰি কৰি লৈ গ'ল, যি সময়ত ৰাইজ আতংকিত হৈ আছে, নিৰাপত্তাহীনতাত ভুগি আছে, আৰু তাৰ মাজত চুৰি কাৰ্য। দিবাকৰ, হয় দিবাকৰ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত। আৰু সঁচাকৈ এক দুৰ্ভাগ্যজনক বিষয় যে যি সময়ত ৰাইজ নিৰাপত্তাহীনতাত ভুগি আছে আৰু তাৰ মাজত দুষ্কৃতিকাৰী বা দুৰ্বৃত্তৰ এই কাণ্ড, সেন্সৰ কেমেৰা চুৰি কৰি লৈ গ'ল। আৰক্ষীত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে আৰক্ষী থানাত, কিন্তু আৰক্ষীয়ে এতিয়াও দুৰ্বৃত্তৰ কোনো সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই। এক কথাত এতিয়া দিক বিদিক যেন হেৰুৱাই পেলাইছে বন বিভাগ বাঘৰ মুক্ত বিচৰণক লৈ। হুজাই আৰক্ষীৰ জালত পৰিছে এজন খ্ৰীষ্টিয়ান ধৰ্ম প্ৰচাৰক। হুজাইৰ গীতাশ্ৰমৰ কাষতে থকা হৰিজন কলনীৰ পৰা আটক কৰা হৈছে ধৰ্ম প্ৰচাৰকজনক। ওম প্ৰকাশ ছেত্ৰী নামৰ লোকজনে বিগত 3 দিন ধৰি বাহৰ পাতি আছিল গীতাশ্ৰমৰ কাষৰ হৰিজন কলনীত। একাংশ লোকক ধনৰ প্ৰলোভন দি খ্ৰীষ্টিয়ান ধৰ্মলৈ ধৰ্মান্তৰিত কৰিছিল ওম প্ৰকাশ ছেত্ৰীয়ে। ইতিমধ্যে বহু হৰিজন পৰিয়ালক খ্ৰীষ্টিয়ান ধৰ্মলৈ ধৰ্মান্তৰকৰণ কৰাৰ কথা জানিব পৰা হৈছে। 20ৰো অধিক হিন্দু লোকক প্ৰলোভনেৰে ধৰ্মান্তৰিত কৰা ওম প্ৰকাশ ছেত্ৰীৰ ঘৰ নগাঁৱৰ মিছাত। ওম প্ৰকাশ ছেত্ৰীক ইতিমধ্যেই আটক কৰিছে আৰক্ষীয়ে।
বগা হাতীত পরিণত নগাঁও জেলার ডাকর ঘাট স্থিত জলসিঞ্চন প্রকল্প বিগত প্রায় 7 বছর ধরে এই জলসিঞ্চন প্রকল্পটি বিকল হয়ে আছে। বৃহত্তর কৃষি প্রধান অঞ্চলটির কৃষকসকলক সকাহ দিয়ার উদ্দেশ্যে 80 দশকতে এই জলসিঞ্চন প্রকল্পটি ডাকর ঘাট অঞ্চলত স্থাপন করা হয়েছিল। প্রথম অবস্থাত সুন্দরভাবে 5-6খন গাঁওয়ার পথারত পানির সুবিধা লাভ করেছিল কৃষকসকলে, কিন্তু বিগত 6-7 বছর ধরে প্রকল্পটির পানি লাভ করার বঞ্চিত হয়েছে কৃষকসকল। কৃষি প্রধান অঞ্চল কৃষকসকলে বর্তমান শালি ধানের খেতি করার সময়ত এটুপি পানির হাহাকার অবস্থার সৃষ্টি হয়েছে। খরাঙর ফলত পথারত এতিয়া মেলিছে সিডাল ফাট। আহিন মাহত শালি ধানের গেৰ ধরা সময়ত বর্তমান পানির অভাবত ধান খেতি নষ্ট হওয়ার উপক্রম হয়েছে। বহুদিন বন্ধ হয়ে থাকার ফলত জলসিঞ্চন প্রকল্পটির যন্ত্রাংশ সমূহ ইতিমধ্যেই বিকল হয়ে পড়েছে, যার ফলত খেতিপথারত পানি যোগান ধরত ব্যর্থ হয়েছে জলসিঞ্চন বিভাগের কর্মচারী। এই সম্পর্কত জলসিঞ্চন কার্যালয়টির বিষয়ববীয়ার স্থানীয় রাইজে বহুবার ঊর্ধ্বতন কর্তৃপক্ষক অবগত করেছে, যদিও কোনো পদক্ষেপ গ্রহণ করা নাই বিভাগীয় কর্তৃপক্ষ। ডাকর ঘাটর জলসিঞ্চন প্রকল্পটির 4 জন কর্মচারী বর্তমান কর্মরত অবস্থা আছে, যদিও কোনো কাম নাই। মন গলে আহি প্রকল্পটির বহি বিয়লি গুছি যায় কর্মচারী কেজন, কোনো কাম নকরাক বেতন গ্রহণ করে আছে কর্মচারী কেজনে। ইপিনে জলসিঞ্চন প্রকল্পটি অতি শীঘ্রে ঠিক করে খেতিপথারত পানি যোগান ধরবল অঞ্চল সমূহের রাইজে বিভাগীয় কর্তৃপক্ষক দাবি জানাইছে। আগবাইছো আমার সাংবাদিক ভাস্কর জ্যোতি শইকিয়ার প্রতিবেদন। মই বর্তমান উপস্থিত আছো নগাঁও জেলার রহা সমষ্টির নতুনকে বর্তমান রহা সমষ্টি অন্তর্ভুক্ত হওয়া ডাকঘাট অঞ্চল। আর এই ডাকঘাট অঞ্চল যাকঘাট জলসিঞ্চনের উত্তোলন প্রকল্প আছে, সেই উত্তোলন প্রকল্প আজি কেবছর ধরে বন্ধ হয়ে আছে, যার ফলত যানি যোগান ধরেছিল আসলে সরকারের ফল জলসিঞ্চন বিভাগের ফলের প্রায় 6খনকে গাঁও যানি যোগান ধরা হয়েছিল সেই পানি যোগান বর্তমান বন্ধ হয়ে আছে। মই এই যকল্পর দৃশ্য সেই দৃশ্য মূল সতীর্থক দেখাবলে আহ্বান জানালো। এয়া আসলে এইপিনে এই পথারে পানি গেছিল, কিন্তু আজি বহুদিন ধরে এই পানি নোযোৰাৰ ফলত এইপিনে বাট বন্ধ হৈ পৰিছে। মোৰ লগত কৃষক আছে, কৃষকসকল মই কি ক'ব, আচলতে আপোনালোকৰ অঞ্চলৰ এই জলসিঞ্চন যি প্ৰকল্প, সেই প্ৰকল্পৰ পৰা কেতিয়া পানী পাইছিল বাৰু? মোৰ মনত পৰাত আমাৰ কৃষ্ণাইঘাটত মোৰ ঘৰ, কৃষ্ণাইঘাট আৰু মহমৈয়ালৈকে যদিও এইটো এক্সটেণ্ড কৰা হৈছিলে, কৃষ্ণাইঘাট আৰু মহমৈয়াই ইয়াৰ পৰা পানী এটুপিও বনোৱা দিনৰ পৰাই নাই পোৱা। এইটো আপোনাৰ সেই লাষ্ট কলংগুৰিলৈকে গৈছিলে, আজিৰ পৰা 10ৰ পৰা 12 বছৰ আগলৈকে। এতিয়া আমি সকলোৱে জানো যে এইটো কোৱাই মানে আমাৰ দেউতা বা ককাদেউতাহঁতে কৈছিলে যে আহিনে কাটিয়ে ৰাখিবা পানী, ৰজাই যেনেকৈ ৰাখে ৰাণী। এই কথাটো হ'ল যে কি, এতিয়া আহিন মাহত যদি ধানত অন্তত 4 আঙুল পানী নাথাকে তেনেহ'লেতো ধানডৰা গেৰ নেমেলিব নহয়, আৰু যি এটা দুটা অলপ এইটো পতান হ'ব। এতিয়া দুর্ভাগ্যজনক কথা হল যে যি সময়ত চন্দ্রযান গৈছে, যি সময়ত আমার দুখিয়া কৃষকৰ ঘৰত স্মার্ট মিটার লগাই দিয়া গৈছে, স্মার্ট মিটার যত লগাই দিয়া গৈছে মোৰ কৃষি পথাৰত পানী এটুপিও দিয়া নাই। তেখেতসকলৰ তথ্যমতে যে এই সমগ্র অসমত কেবল 5.4% কৃষিভূমিতহে পানী যোগান ধৰা হৈছে। মই এটা কথা সুধিব বিচাৰিছোঁ যে আমি 75% কৃষক আছোঁ, এই 75% কৃষক থকাৰ পিছত যদি আপুনি 5.4% মানে মাটিতহে পানীটো যোগান ধৰে, আমি কেনেকৈ ডেভেলপমেণ্ট হ'ম? আমিতো আগবাঢ়িব নোৱাৰিম নহয়। গতিকে মোৰ এটা আহ্বান, যে এটা অনুৰোধ, যে সন্মানীয় আমাৰ মন্ত্ৰীজন আছে অশোক সিংহাল ডাঙৰীয়া, অশোক সিংহাল ডাঙৰীয়া আছে, অশোক সিংহাল ডাঙৰীয়া আপুনি এই পৰিৱেশবিলাক চাওকচোন, এই পরিবেশবিলাক যে 80 দশকতে এইবিলাক এই যন্ত্রাংশবিলাক নির্মাণ করা হয়েছিল, এইবিলাক কার পয়সা আছিল? রাইজর পয়সা আছিলে, রাইজর পয়সারে গড়া এটা সম্পদ, রাইজর উন্নতি হকে নখটাই কেবল ইয়াক পেলাই বগা হাতিলৈ যদি পরিণত করে রাইজর কিবা উপকার হব নেকি? পরবর্তী অঙ্কলে যাওয়ার পূর্বে লাইভ আওয়ারত লৈছো আন এটি চমু বাণিজ্যিক বিরতি। আরে ভাই, এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো, সর্বোত্তম টিএমটি। এইটো মাইথন স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথন স্টিল ঠিক ডাঙরক।